কৰিব নালাগে নিজৰ জাগা মইহে লাজ কৰিব লাগে হয়নে নহয় আজি আহিছোঁ কিন্তু মই লাজ চাজ একেবাৰে নকৰোঁ খুব কম মই নাচিবলৈ পালে ক'ব নোৱাৰা হৈ যাওঁ যদিও বেয়াকৈ নাচোঁ বাৰু যি কি নহওক আৰু এজন শিল্পী আছে আমাৰ মাজত তেখেত আহিব মোৰ এটি গীতৰ পিছতে তেখেতে গাব দুদিনমান গীত তাৰপিছত আকৌ যদি সুবিধা হয় তেতিয়া মই আকৌ গাম নহ'লে ইমানতে বিদায় ল'ম এটা গীত গাই লৈছোঁ এবার আরো কোন গরম উঠে দেবো লাগবে